চীনত সংঘটিত হল এক ভয়ংকর বিমান দুর্ঘটনা। 133 গৰাকী যাত্রী কহিয়াই নিয়া জেট দুর্ঘটনাত পতিত হওয়ার পাছতেই চাঞ্চল্যে বিরাজ করেছে সমগ্র দেশখনত। প্রাপ্ত তথ্য অনুসৰি গুয়াংসি অঞ্চলৰ বোজৌ চহৰৰ সমীপত থকা এখন গাঁৱত দুর্ঘটনাত পতিত হৈছিল বুইং 737 বিমানখন। পাহাড়ৰ মাজত এইদৰে জ্বলি উঠিছিল বিমানখন। এই দৃশ্য প্রত্যক্ষ করার পাছতেই ঘটনাস্থলীলৈ রওনা হৈছিল উদ্ধারকারী দল। স্থানীয় সংবাদ মাধ্যমৰ মতে সোমবারে দুপৰীয়া 1 বজাত কুনচিং চহৰৰ পৰা উৰামৰা বিমানখন লক্ষ্যস্থানত উপস্থিত হোৱাৰ পূৰ্বেই সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা। উল্লেখ্য যে বিগত 10 বছৰে চীনত সংঘটিত হোৱা নাছিল ডাঙৰ বিমান দুৰ্ঘটনা। 2010 চনত এম্বেয়াৰ E190 বিমানখন দুৰ্ঘটনাত পতিত হৈছিল। দুৰ্ঘটনাত পতিত হোৱা বাহনখনত আছিল 94 গৰাকী যাত্ৰী। 94 গৰাকী যাত্ৰীৰ মাজত 44 গৰাকী লোকৰ মৃত্যু হৈছিল সেই ভয়ংকৰ দুৰ্ঘটনাটোত। সোমবাৰে দুৰ্ঘটনাত পতিত হোৱা চাইনা ইষ্টাৰ্ণ পেছেঞ্জাৰ এয়াৰলাইন্সৰ বিমানখনত 133 গৰাকী যাত্ৰীৰ লগতে আছিল 9 গৰাকী কৰ্মচাৰী। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।